কাকুতি কৰিছো বাবা দৰ্শনৰিয়া আর যুগানন্দ যুগেশ্বর জয় বিশেষ ইয়াকুতু কংকুমার জয় নীলকণ্ঠ বাবা এ নত বড় নত রাজ জয় বৈদ্য জ্যোতি কৃতিমান জয় উমানাথ এনেকৈ বীৰভদ্ৰ খুৰেকে অৰণ্যৰ মাজত প্ৰৱেশ কৰি মহাদেৱক ধ্যান কৰি এনেকৈ 12 বছৰ এটা যুগ পাৰ হৈ সন্তুষ্ট হৈ মহাদেৱে বীৰভদ্ৰ ঐ উঠা উঠা বীৰভদ্ৰ চকু মেলি চোৱা সত্য কৰি কৰো মই কি বৰ লাগে কোৱা বীৰভদ্ৰই বোলে বাবা ধৰিছো চব হে বাবা ভোলানাথ তোমাক ধ্যান কৰি মোৰ 12 বছৰ কেনেকৈ পাৰ হৈ গ'ল মই নিজেই নাজানো বাবা চোৱা ভৰি হাতবিলাক জঠৰ হৈ গ'ল তিৰি চৰি ক'ত আছে ক'ত নাই মই বিচাৰোৱা নাই বাবা মনত আছে দৈক্ষৰ যজ্ঞ লণ্ড ভণ্ড কৰি যে পানী কৰিছিলোঁ কৃতজ্ঞতা স্বীকাৰ কৰিবা বাবা কৃতজ্ঞতা স্বীকাৰ কৰিবা দৈক্ষৰ যজ্ঞ লণ্ড ভণ্ড কৰি মই পানী কৰি দিছিলোঁ মোক এনেকুৱা এটা বৰ তুমি প্ৰদান কৰা বাবা আজি মোৰ আৱশ্যক হৈছে কোনো কালে কোনো স্থানে বাবা মোক এই বৰটোৱেই লাগিব কোনো কালে কোনো স্থানে এনেকে কোৱাৰ লগে লগে মহাদেৱ ভুলি গ'ল ভক্তৰ সামান্য স্তুতিতে মহাদেৱ ভুলি যায় সেইভাবে তেখেতৰ আন এটা নাম হৈছে ভোলানাথ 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 বীৰভদ্ৰ কোনো কালে কোনো স্থানে তোমাৰ মৰণ হ'ব নালাগে মানে তুমি অমৰ হ'ব খুজিছা মনৰ বাঞ্ছা পূৰ্ণ হওক বাচা তথাস্তু বুলি আমৰ দিলা ফুল পানী বীৰভদ্ৰক চাই শিৱই বীৰভদ্ৰক চাই শিৱই বোলে বীৰভদ্ৰ শুনা বচন কোনো স্থানে কোনো কালে তোমাৰ নহৈব মৰণ কোনো কালে কোনো স্থানে তোমাৰ নহৈব মৰণ আজিৰ পৰা তোমাৰ নাম হওক জলন্ধৰ জলন্ধৰ নামেৰে তুমি ত্ৰিজগতে বিদিত হৈ পৰিবা তোমাক কোনেও বধিবই নোৱাৰিব নিশ্চয় জানিবা শিৱে বোলে জলন্ধৰ শুনাব চন অমৰত্ব বৰ্ময় কৰিলো প্ৰদান কৰিলো প্ৰদান
অমরত বর্ময় আর কোন কালে কোন স্থানে তোমার নহইব মরণ হে জলন্ধর তোমার মরণ নাই তুমি অমর হয়ে গলা কিন্তু সেই দিনাহে তোমার মরণ মিলিব যিদিনাই তোমার মৰমৰ ভাৰ্যা বৃন্দাৰ সতীত্ব হৰণ হইব যিদিনাই তোমাৰ ভাৰ্যা বৃন্দাৰ সতীত্ব হৰণ হইব ও সেই দিনাই তোমাৰ কিন্তু মিলিব মৰণ ও বড় পাই জলন্ধরের আনন্দ মিলিলা এ মহারঙ্গে জলন্ধর গৃহক আহিলা আর মহারঙ্গে জলন্ধর আৰু গৃহক আহি বৃন্দাক চিঞৰি চিঞৰি বিভদ্ৰ হৈ মাতি আছিল আই বৃন্দা তই উঠোতে বহুতে এই যে নারায়ণক তই পূজা কৰ তই আজিৰ পৰা নারায়ণক পূজা নকৰিবি কিয়নো এই নারায়ণ বোলাটোৱে আমাৰ অসুৰ বংশত ৰম্ভাসুৰ হিৰণ্যাক্ষ হিৰণ্যকশিপু আটাইবিলাকক নিধন কৰি আমাৰ অসুৰ বংশ দুৰ্বল কৰি পেলাইছে নারায়ণৰ নাম তই আৰু নল নহলে কেতিয়াবা কোবত মৰিবি তই নারায়ণৰ নাম নলবি বৃন্দা নহলে কেতিয়াবা আৰু এনেকৈ নারায়ণক পূজা কৰাৰ বাবে বৃন্দাক নানা কৰ্কথনা তিৰস্কাৰ গালি পাৰি উঠি এদিনাখন অৱসৰ বিনোদনৰ বাবে মনৰ শান্তি ল'বলৈ জলন্ধৰ অসুৰ অকলশৰে কৈলাসপুৰলৈ বুলি গমন কৰিলে ও এদিন জলন্ধৰ অসুৰে ও চলে কৈলাসৰ শিখৰে চলি গৈলা নন্দিত মনে জলন্ধৰে কৈলাসৰ শিখৰে মনে জলন্ধৰে এনেকৈ জলন্ধৰ অসুৰে এদিনাখন অকলশৰে কৈলাসপুৰ পালেগৈ আৰু সেইদিনাখন কৈলাসত কি হৈছিল ও তাতে পাৰ্বতী গোসানী ও আছিল মনৰ শোভা চাই ও হে নকালে জলন্ধৰে দেখে পাৰ্বতীক মাতে গিৰিয়াই এনেকৈ অকলশৰে বহি থকা পাৰ্বতীক দেখা পালে সুন্দৰী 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 বুলি জলন্ধৰে ও মাটি বেলা মহাদেৱৰ পত্নী বুলি সি নাজানিলা এ মহাদেৱৰ পত্নী বুলি
সুন্দরী সুন্দরী ও কোনে মাতে বুলি পার্বতী ও ঘুরি ঘুরি আর হেন কালে জলন্ধর সুন্দরী একেবারে নতুন নতুন লাগিছে ঘর কত নাম কি ও তুমি কোন দূরনির গাঁৱৰে ৰূপহী কোৱাচোন তোমাৰ নাম তুমি কোৱাচোন তোমাৰ গাঁৱৰে নাম কি তোমাকে বিচাৰি যা সুন্দরী ও এই পাখন্দ মই এই বিয়া হোৱা বুঢ়া হোৱা তিৰিটোৰে পৰিচয় ল'বা আহিছা পৰৰ তিৰি দেখি যদি লাগিছে তোৰলো বিয়া কৰাইলো এজনী গুচিব তোৰটো পাখন্দ মই এই বিয়া হোৱা বুঢ়া হোৱা তিৰিটোতে বিয়া কৰা পাইছা তাকো শুনি পার্বতীর খং উঠি জলন্ধরক সাই পাশে কাক বিয়া কৰাম বুলি কবলৈ তই খুজিছ নিজৰ মৰণ নিজে তই কিয় বাৰু মাতিছ এই পাখন্দ মই এই বিয়া হোৱা বুঢ়া হোৱা তিৰিটোৰ চলি আছে তই মোক বিয়া কৰবা খুজিছা হেমন্তৰ জীয়ৰী মোৰ নাম পাৰ্বতী স্বামী মোৰ মহাদেৱ কৈলাশপতি ভালে ভালে কৈছো মই আঁতৰি যা তই মোক বিয়া কৰে আঁতৰি যা তই জীৱন মাৰিম মই পাখন্দ তই আঁতৰি যাবিনে নাই ক তোক মই শেষ কৰি পেলাম এতিয়া তই যা মোৰ আগৰ পৰা আঁতৰি যা বুলি কৈছো আঁতৰি যাবিনে নাই তই ক তই মোক বিয়া কৰাবি ৰণচণ্ডী মূৰ্তি ধৰি পাৰ্বতী খেদিও আহিলা জলন্ধৰৰ সঙ্গে মহাযুদ্ধ আৰম্ভিলা এই জলন্ধৰৰ সঙ্গে